গোলে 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 গোল গোল হাই হ্যালো নমস্কার বন্ধুসকল, আৰু আজি আকৌ এটা নতুন ব্লগৰে আপোনালোকক স্বাগতম জনাইছো। ও ওয়েলকাম বেক টু মাই চ্যানেল লাভ ক্রিয়েশন। সো আজি প্ৰথমতে হেপি ইনডিপেন্ডেন্স ডে, আৰু হেই কল হিৰোছ হলে মোৰ স্যালুট যোনে আমাৰ এই দেশখন বচাই ৰাখিছে সোলজাৰ্ছবিলাক। সো আৰু আজি আমি এনেকৈ ৰাইড আহিছিলোঁ এফালে আপোনাৰ দেওপানি হয়, দেওপানি মন্দিৰ হয়, দেওপানি মন্দিৰ হয়, আমি এনেকৈ দি গৈ শান্তিপুৰ হয় আকৌ এফালে ঘূৰি আহিছোঁ। আৰু ইয়াৰ চাওক বাগানৰ মাজত কি সুন্দৰ পৰিৱেশ, আপোনালোকক এতিয়া চিনেমেটিক অলপ দেখাম অলপ পিছতে। সো চাওক আমাৰ ৰাইডটো কেনেকৈ আৰম্ভ হ'ল, আৰু সো লেটছ ষ্টাৰ্ট ইট। আৰু এইখন চাওক ধনশ্ৰী দলংখন, ইয়াত অলপ দেৰি অলপ ৰখিছোঁ আৰু। কি সুন্দৰ পৰিৱেশ, বৰ ধুনীয়া লাগে এনেকৈ ৰাতিপুৱা। চাইকেলখন থৈ লৈছোঁ ৰ'ব, পিছত এইফালৰ পৰা আপোনালোকক দেখাইছোঁ। আৰু এইফালে আমি আহিলোঁ এতিয়া, আৰু এনেকৈ কৰি এইফালে যাম আমি। এইফালে গৈ এইফালে পাৰ হৈ গ'লে আৰু এইফালে আপোনাৰ 5 কিলোমিটাৰ পিছত দেওপানি পাম আৰু। চ' অলপ দেৰি এনেকৈ ৰৈছোঁ আৰু এজনলৈ ৰখি আছোঁ আৰু তেনেকৈ। আৰু এইফালে আমাৰ আৰু এজন আহিছে, এয়া কিবা এটা কওক। হাই, হেপি ইনডিপেণ্ডেন্স ডে টু অল। হ্যাঁ, তো এনেকে আৰু অলপ দেৰি ৰখি আছো ইয়াত দলঙত ধনশ্ৰী। হো, এয়া আৰু তাকে কি ক'ব, এইটো এখন পিন্ধি লওঁ আৰু এতিয়া অলপ ৰ'দটো ওলাব যেতিয়া। সো এখন লৈ লৈছোঁ, এন 1 2 3 সেয়া আকৌ গৈ আছোঁ আৰু তেনেকৈ এতিয়া ষ্টাৰ্ট কৰিছোঁ। এন বি সাবস্ক্রাইব, আৰু সাবস্ক্রাইবটো কৰি দিব আপোনালোকে, আৰু ভিডিঅ'টো এটা থাম্বছ আপ দিব। আৰু এয়া এতিয়া শান্তিপুৰ পাই গ'লোঁ। সো ইয়াত অলপ দেৰি ৰখিম, কিবা এটা খাই ল'ম, আৰু তেন্তে বলক খাই লওঁ আৰু। সেয়া ইয়াতে বহি লৈ এনেকৈ কণী এটা খাই আৰু উভতি যাম আৰু। সো মানে ইয়াতে কি হ'ল, আমি সেইফালে পৰা যোনটো ৰাস্তা দি আহিছিলোঁ সেই ৰাস্তা নগৈ পিনি আমি এনেকুৱা শ্বৰ্টকাট এটা মাৰি দিলোঁ বাগানে মাজে মাজে। চাওক ইমান ধুনীয়া লাগিছে, মানে ই গ'লে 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 গ'লো গ'ল গ'লো। এতিয়া এই বাগানৰ মাজত অলপ দেৰি ৰখিম আৰু। সো তেন্তে বলক চাইডখন থৈ লওঁ, বল ইয়াত থাক। ৰ এতিয়া ষ্টেণ্ড লগাই দিছোঁ তোক, ৰ তো ষ্টেণ্ডটো লাগি যা ইয়া। সো বলক চ' গাইছ, আজিলৈ ইমানে আছিল। যদি ভিডিঅ'টো ভাল পালে চাই তেন্তে লাইক এটা দিব, আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। তেন্তে চাই থাকক লভিত ক্ৰিয়েশ্যনছ, এণ্ড বাই বাই।